হয় নিশাৰি নৈৰ গঢ়াখহনীয়াই জীয়াতো বগাইছে। চাংমাজিৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত 2 নম্বৰ ৱাৰ্ডৰ প্ৰায় বহুকেইটা পৰিয়ালৰ লোকক আৰু মই মুহূৰ্তত উপস্থিত হৈছোঁ ডবকাৰ পৰা প্ৰায় 7 কিলোমিটাৰ নিলগত থকা চাংমাজি গাঁও পঞ্চায়তৰ 2 নম্বৰ ৱাৰ্ডত। মই মোৰ সহযোগীক প্ৰথমতে কিছু দৃশ্য দেখাবলৈ অনুৰোধ কৰিছোঁ। আচলতে এই ঠাইডোখৰ হৈছে এয়া হৈছে চাংমাজিৰ মিকিৰ পথাৰ 2 নম্বৰ ৱাৰ্ড আৰু ইয়াত যি গঢ়াখহনীয়া হৈছে আৰু এই খহনীয়াৰ ফলত জীয়াতো ভুগিবলগীয়া হৈছে। ইয়াৰে প্ৰায় 5টাকৈ পৰিয়ালৰ ৰাইজ আৰু দেখা গৈছে যে কেইবাটাও বানপানী হৈছিল আৰু এই বানপানীৰ ফলত প্ৰায় কেইবাটাও পৰিয়ালৰ ইতিমধ্যে ঘৰ দুৱাৰ সম্পূৰ্ণৰূপে জাহ গৈছে এইখন নিশাৰী নৈত আৰু যাৰ ফলত যিসকল কিছু পৰিয়াল আছে আৰু তেওঁলোকেও বৰ্তমান এক আতংকময় পৰিৱেশৰ মাজত থাকিবলগীয়া হৈছে। মোৰ সৈতে এটা পৰিয়ালৰ লোক আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। খুৰা কি ক'ব, আচলতে কিমান দিনৰ পৰা আপুনি ইয়াতে? ইয়াত 60 বছৰ ধৰি ইয়াত আছোঁ। এতিয়া থাকিবলৈ আৰু উপায় নাই, নাইকিয়া হ'ল। এতিয়া যোৱা গৰাখানীয়ে আমাক একবাৰ উঠাই লৈ গ'ল, ঘৰ ঘৰ সকলো লৈ গ'ল। আজি 4-5টা ঘৰ ওলাই উঠাই লৈ গৈছে। এতিয়া মই দয়া কৰি চৰকাৰৰ কাছে অনুৰোধ জনাইছোঁ, মই ক'ত থাকিম, ক'ত থাকিম বুলি আমাৰ কোনো আশা উপায় নাইকিয়া হ'ল। এতিয়া যদি চৰকাৰে কোনো সহায় কৰে তেনেহ'লে আমি শান্তিতে বসবাস কৰিবলৈ এটা চেষ্টা কৰিব আমাৰ দয়া কৰি চৰকাৰে। হয় হয়, আৰু এজন লোক আছে ইয়াৰে স্থানীয় লোক, মই তেওঁৰ পৰা জানিব বিচাৰিম। দাদা কি ক'ব, আচলতে কিমান দিনৰ পৰা এই সমস্যাৰ সন্মুখীন হৈ আছে এইসকল ৰাইজ? এই সমস্যাটো আমি দেখা পোৱা মতে প্ৰায় 20-25 বছৰৰ পৰাতো আমি দেখা পাই আছোঁ। ইয়াৰ কিমান আগৰ পৰা সমস্যাটো হৈ আছে আমি ক'ব নোৱাৰিম, কিন্তু 20-25 বছৰৰ পৰা আমি নিজে দেখা পাই আছোঁ যে আমি সৰুকালত দেখা পাইছোঁ যে এইবিলাক ঘৰ দুৱাৰ বৰ্তমান যিটো নদীৰ সিপাৰ আছে সেইটো পাৰত আছে বা নদীৰ পানীৰ যিপিনে পানী গৈ আছে সেইখিনিৰ মাজত আছিল। বছৰ বছৰ মানে ইহঁতে গঢ়াখহনীয়াৰ কবলত পৰি বছৰ বছৰ সিহঁতে ঘৰ দুৱাৰ উঠাই লৈ যায় আৰু সিহঁতে ঘৰখন মানে ইপিনে লৈ আহি থাকে। এতিয়া মানে সিহঁতৰ যিখিনি মাটি বাৰী আছিলে সেইখিনি মানে প্ৰায় 80% শেষ হৈ গ'ল, এতিয়া 20% আছে। গতিকে এতিয়া 20% যে অহা বানপানীৰ সময়ত যে কিমান থাকিব সেইখিনিও মানে একো আশা কৰিব নোৱাৰি যে এইখিনি থাকিব নে নাথাকিব। আৰু যিটো আহাৰত গঢ়াখহনীয়া হৈ আছে আৰু এই যিটো আপোনালোকে এই যে নৌকাখন দেখি আছে, এই জালখন দেখি আছে, এই যোৱা বানপানী মানে ইয়াতে সিহঁতৰ ঘৰখন আছিলে। এই গছ যিজোপা পৰি আছে এই গছজোপা আছিলে চোতালত সিহঁতৰ আৰু ইয়াতে ঘৰখন আছিলে। এই ঘৰখন মানে এই যোৱা বানপানী উঠাই লৈ গ'ল। এতিয়া যিটো হাৰত গঢ়াখহনীয়া হৈ আছে বাকীখিনি যি আছে অলপ চলপ সিহঁতৰ প্ৰায় 6-8টা পৰিয়াল ইয়াত বসবাস কৰি আছে। গতিকে এইখিনিও অতি কম সময়ৰ ভিতৰত অহা বানপানীৰ সময়ত উঠাই লৈ যাব নাযাব বুলি কোনো চৰকাৰক আমি এইটোৱে আহ্বান জনাম যে চৰকাৰে গঢ়াখহনীয়া ৰোধৰ কাৰণে বানপানীৰ কাৰণে প্ৰতিৰোধৰ কাৰণে বহুত ব্যৱস্থা লৈ আছে। গতিকে এইকেইটা পৰিয়ালৰ প্ৰতি লক্ষ্য ৰাখি যদি কিবা এটা গঢ়াখহনীয়া প্ৰতিৰোধৰ কিবা এটা ব্যৱস্থা কৰি দিয়ে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।